নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আৰম্ভ কৰিম লাইফ প্ৰচেছ, জীৱন ক্ৰিয়াৰ এটি অংশ এক্সক্ৰিচন, যাক আমি অসমীয়াত কওঁ ৰেচন ক্ৰিয়া বুলি। বা ৰেচন তন্ত্ৰটোৰ বিষয়ে আমি আজি পঢ়িবলৈ লওঁ। তাৰ আগতে মই মোৰ এটা পৰিচয় দি দিওঁ। মই ঢেকীয়াজুলি শিক্ষা ব্লকৰ নচহৰ এম ই স্কুলৰ বিজ্ঞান শিক্ষয়িত্ৰী ভৈৰৱী তামুলী। গতিকে আমি পলম নকৰি পোনে পোনে যাওঁ আজিৰ পাঠটি আৰম্ভ কৰিবলৈ। মই ইয়াত ইংৰাজী অসমীয়া দুয়োটা মাধ্যমে ব্যৱহাৰ কৰিছোঁ। দ্য প্ৰচেছ বাই হুইচ মেটাবলিক ৱেষ্ট ইজ ইলিমিনেটেড ফ্ৰম আৱাৰ ফ্ৰম এন অৰ্গেনিজম ইজ কল্ড এক্সক্ৰিচন, অৰ্থাৎ আমাৰ যিটো পৰিপাক কাৰ্য মেটাবলিজিম বা আমাৰ যিখিনি আমাৰ সম্পূৰ্ণ দেহটোত চলা যিটো পৰিপাক ক্ৰিয়াৰ ফলত উৎপন্ন হোৱা যিসমূহ বৰ্জিত পদাৰ্থ, সেই বৰ্জিত পদাৰ্থসমূহ দেহৰ পৰা বাহিৰ কৰা প্ৰক্ৰিয়াক আমি ৰেচন প্ৰক্ৰিয়া বুলি কওঁ। ইয়াত আমি মূলতঃ যিখিনি আমি লিকুইড ৱেষ্ট বা যিখিনি মানে জুলীয়া বৰ্জিত পদাৰ্থ তাৰ বিষয়ে পঢ়িম। যিখিনি আমি পাচন প্ৰক্ৰিয়াত পাইছিলোঁ বা পাচন তন্ত্ৰৰ ক্ষেত্ৰত পাইছিলোঁ, আমাৰ শৰীৰৰ পৰা মল আকাৰত ওলাই যায়, সেই মলৰ ক্ষেত্ৰত এক্সক্ৰিচন নহয়, এইটো ইজেচন বুলি কোৱা হয়। আমি ইজেচনৰ পৰা ইয়াত আঁতৰত কেৱল যিখিনি আমাৰ জুলীয়া বৰ্জিত পদাৰ্থ সেইখিনি কেনেকৈ মানে ৰেচন কৰা হয় বা দেহৰ পৰা বৰ্জন কৰা হয় সেই বিষয়ে পঢ়িম। গতিকে এক্সক্ৰিটৰী ছাবষ্টেন্স অফ হিউমেন বডি বুলি কৈ দিলে আমি কি কি বস্তু আমাৰ দেহৰ পৰা উলিয়াব লাগে সেইখিনিৰ ভিতৰত আমাৰ আহি যাব তোমাৰ কাৰ্বন ডাই অক্সাইড, নাইট্ৰজেন মানে নাইট্ৰজেনাছ ৱেষ্ট বুলি দিছোঁ। বিভিন্ন ধৰণে নাইট্ৰজেনখিনি আমাৰ দেহৰ পৰা বাহিৰ হয়, পানী, বেইল পিগমেণ্ট আৰু শ্বেট। অৰ্থাৎ আমি যদি অসমীয়াত সেইখিনি কথাকে ক'বলৈ যাওঁ, অসমীয়া মানে আমি ক'বলৈ গ'লে, তেতিয়াহ'লে আমাৰ দেহৰ মানে দেহে বৰ্জন কৰা মূলতঃ বৰ্জিত পদাৰ্থসমূহ এনেধৰণৰ কাৰ্বন ডাই অক্সাইড, নাইট্ৰজেনজাত পদাৰ্থ, মানে নাইট্ৰজাত পদাৰ্থ হ'ল বাৰু যি কি নহওক, নাইট্ৰজেনজাত পদাৰ্থ বুজি পাইছা, পানী, পিত্তৰঞ্জক আৰু ঘৰ্ম, এইখিনি হৈছে আমাৰ মুখ্য জুলীয়া পদাৰ্থ যাক আমি দেহৰ পৰা বৰ্জন কৰিব লাগে। এতিয়া আমি ইয়াত মূলতঃ ডিছকাছ কৰিম যিখিনি নাইট্ৰজেনজাত পদাৰ্থ কেনেদৰে আমাৰ দেহৰ পৰা বাহিৰ কৰা হয়। হিয়াৰ উই উইল ডিছকাছ মেইনলি এবাউট দ্য এক্সক্ৰিচন অফ নাইট্ৰজেনাছ ৱেষ্ট ফ্ৰম হিউমেন বডি। আৰু তাৰ লগত যিটো জড়িত ৰেচন তন্ত্ৰ, আমি সেই ৰেচন তন্ত্ৰটোৰ বিষয়ে ইয়াত পঢ়িম। এতিয়া প্ৰথম আহোঁ ফৰ্ম অফ নাইট্ৰজেনাছ ৱেষ্ট। নাইট্ৰজেনাছ ৱেষ্ট কি কি ধৰণৰ হ'ব পাৰে আমি প্ৰথমে জানি লওঁ। নাইট্ৰজেনাছ ৱেষ্টসমূহ শৰীৰৰ পৰা এমনিয়া আকাৰে ওলাই যাব পাৰে, ইউৰিয়া বা ইউৰিক এচিড, এই তিনি ধৰণে আমাৰ শৰীৰৰ পৰা নাইট্ৰজেনাছ ৱেষ্টসমূহ ওলাব পাৰে। প্ৰাণী বিশেষে নাইট্ৰজেনাছ ৱেষ্ট ওলোৱাৰ ধৰণটো মানে তাৰ ফৰ্মটো বেলেগ বেলেগ হয়। ইউৰিক এচিড হিচাপে চৰাই আদিয়ে ত্যাগ কৰে, তেওঁলোকে যিটো শুকান মানে তেওঁলোকৰ এইটো শুকান হয় নহয় জানো। আৰু আমি মানুহখিনিয়ে আমি কেনেকৈ ফৰ্মত নাইট্ৰজেনাছ ৱেষ্টখিনি উলিয়াওঁ তোমালোকে জানানে, সেইটো হৈছে ইউৰিয়া। আমি হিউমেন এক্সক্ৰিট নাইট্ৰজেনাছ ৱেষ্ট ইন দ্য ফৰ্ম অফ ইউৰিয়া। আৰু সেই ইউৰিয়াখিনি আমি কম বেছি পৰিমাণে জানো। আজি ক্লাছ টেনৰ যিহেতু এইটো চেপ্টাৰ হয়, গতিকে ক্লাছ টেনৰ ষ্টুডেণ্ট হিচাপে আমি জানো যে ইউৰিয়াখিনি যেতিয়া আমাৰ দেহৰ পৰা মানে বৰ্জন কৰা হয় তাত আমাক বিক্ৰয়ে সহায় কৰে। কিন্তু এইখিনিতে সচৰাচৰ এটা কনফিউজন হয় যে ইউৰিয়াৰ প্ৰডাকশ্যনটো বিকট হয় নেকি, সেইটো নহয়। ইউৰিয়া কিন্তু যকৃততহে উৎপন্ন হয়। আমাৰ যিখিনি খাদ্যৰ তোমাৰ এমিনো এচিড থাকে, এই এমিনো এচিডখিনি আমাৰ মানে লিভাৰে যকৃত বা লিভাৰে ডাইজেষ্ট কৰিব নোৱাৰে, যাৰ ফলত কি হয় তাক ইউৰিয়ালৈ ৰূপান্তৰিত কৰি দিয়ে। গতিকে ই সদায় মনত ৰাখিবা, ইউৰিয়া উৎপন্ন হয় যকৃতত বা লিভাৰত, ইংৰাজীত লিভাৰ, অসমীয়াত যকৃত বুলি কোৱা হয়, আৰু ইউৰিয়াক বাহিৰ কৰা হয় বৃক্কৰ দ্বাৰা বা কিডনীৰ।
এতিয়া আমি পোনে পোনে মেইন পাৰ্ট অফ হিউমেন এক্সক্ৰিটৰি চিষ্টেমটো এবাৰ চাই লওঁ। ইয়াত দেখিছা এই দুটা হৈছে কিডনি বা অসমীয়াত বৃক্ক, তাৰপিছত এই গোটেইটোৱে হৈছে মুখ্য আমাৰ এক্সক্ৰিটৰি চিষ্টেম বা ৰেচন তন্ত্ৰ। এই দুডাল হৈছে ইউটেৰা ইউৰিটাৰ বুলি কোৱা হয়, যাক অসমীয়াত কোৱা হয় মূত্ৰনলী, আৰু এইটো হৈছে ইউৰিনেৰী ব্লাডাৰ, যাক কোৱা হয় মূত্ৰথলী, আৰু ইয়াক কোৱা হয় ইউৰেট্ৰা, হৈছে মূত্ৰ পথ। মানে বৃক্কত আমাৰ মূত্ৰটো মানে সৃষ্টি হয়, তাৰপিছত ইউৰেটাৰৰ দ্বাৰা আহি পেলাই ইউৰিনেৰী ব্লাডাৰত জমা হয়, আৰু মূত্ৰপথ বা ইউৰেট্ৰা দ্বাৰা সেইখিনি বাহিৰ হৈ ওলাই যায়। আৰু ইয়াত এইখিনি ৰেনেল আৰ্টেৰী, ৰেনেল ভেইন, ভেনা কাভা আৰু আৰ্টা, এইখিনি হৈছে তোমাৰ তাৰ আমাৰ প্ৰত্যেকটো অংগৰ লগত যেনেকৈ কাম কৰিবলৈ তাত কি লাগিব, তেজ লাগিব নহয় জানো। এইখিনি ধমনী, এডাল হৈছে ৰেনেল ধমনী, ধমনীৰ দ্বাৰা ইয়াত বিশুদ্ধ তেজ আহে বৃক্কলৈ, আৰু এই ৰেনেল ভেইনৰ দ্বাৰা অশুদ্ধ তেজখিনি বৃক্কৰ পৰা ওলাই যায়। গতিকে আশা কৰোঁ আজিলৈ এইখিনি তোমালোকে বুজি পাইছা, আৰু যদি বুজি কিবা বুজাত কিবা অসুবিধা হৈছে জনাবা। ইয়াৰ যিটো পিছৰ অংশ, বৃক্কত কেনেকৈ মূত্ৰ প্ৰস্তুত হয়, সেইটো মই ইয়াৰ পিছৰ ভিডিঅ'ত তোমালোকক জনাম। ধন্যবাদ।